ধং দেহি চন্দ্রপুরবাসী ডাম্পিং গ্রাউণ্ডৰ বিৰুদ্ধে অব্যাহত ধাৰাবাহিক প্ৰতিবাদ। এইবাৰ সৰ্বাত্মক প্ৰতিৰোধ কাৰ্যসূচীৰে প্ৰতিবাদ চন্দ্ৰপুৰবাসীৰ। পৌৰ নিগমৰ জাবৰ কঢ়িওৱা বাহন প্ৰৱেশত বাধা। দুবালপিতা বৰষুণেও তলাব পৰা নাই এওঁলোকক। বৰষুণত তিতিও অব্যাহত ৰাখিছে প্ৰতিবাদী কাৰ্যসূচী। চৈধ্য দিনৰ পিছতো নিজৰ স্থিতিত অটল চন্দ্ৰপুৰবাসী। বিভিন্ন শ্লোগানেৰে উত্তাল কৰিছে প্ৰতিবাদস্থলী। দেওবাৰৰ পৰা ক্ষোভিত চন্দ্ৰপুৰবাসীয়ে আৰম্ভ কৰিছে সৰ্বাত্মক প্ৰতিৰোধ কাৰ্যসূচী। প্ৰতিবাদীৰ লক্ষ্য কোনোপধ্যেই পৌৰ নিগমৰ জাবৰ কঢ়িওৱা বাহন প্ৰৱেশ কৰিবলৈ দিয়া নহ'ব চন্দ্ৰপুৰত। আমাৰ ইয়াত আজি আন্দোলন চলা 13 দিন হৈ গ'লে, 14 দিনত ভৰি দিলে। গতিকে এই চৰকাৰখনে যিহেতুকে আমাৰ চন্দ্ৰপুৰৰ ৰাইজৰ প্ৰতিবাদ মনা নাই, আমি চৰকাৰক ধিক্কাৰ দিছোঁ। তেখেতসকলে আমাৰ দাবী মানি ল'ব লাগে, কাৰণ চন্দ্ৰপুৰ এখন প্ৰাকৃতিক সৌন্দৰ্য ভৰপূৰ ঠাই। এই ঠাইখনক বিনষ্ট কৰিব নালাগে। আমাৰ ইয়াত গৰীব দুখীয়া মানুহে বাস কৰে, খেতিয়ক শ্ৰমিক আৰু মাছমৰীয়া মানুহৰে আমি ভৰপূৰ হৈ আছোঁ। ইয়াত কোনো ধনী শ্ৰেণীৰ মানুহ নাই। গতিকে এই গৰীব শ্ৰেণীৰ মানুহক জীয়াই থকাৰ কাৰণে চৰকাৰে ইয়াত ডাষ্টবিন কৰিব নালাগে, ডাষ্টবিন বন্ধ কৰিব লাগে আৰু প্ৰাকৃতিক সম্পদ জীয়াই ৰাখিব লাগে। আমি আজি এতিয়া 14 দিন হ'ল, আজি চন্দ্ৰপুৰৰ ডাম্পিং গ্ৰাউণ্ডৰ যিটো প্ৰস্তুতি চলাইছে চৰকাৰ চলাইছে মানে অলৰেডি পেলাইছে যাব, কিন্তু কোনো ধৰণৰ ৰাইজক অৱগত নকৰা কৰি তেওঁলোকে যিটো হঠকাৰী সিদ্ধান্ত লৈছে, সেই সিদ্ধান্তক আমি তীব্ৰ ভাষাৰে গৰিহণা দিছোঁ। চন্দ্ৰপুৰ অঞ্চলৰ ৰাইজে ওলাই আহি আমি গণতান্ত্ৰিকভাৱে আন্দোলন কৰিছোঁ। আমাৰ আন্দোলনৰ ভাষা তেওঁলোকে বুজি পোৱা নাই, তেওঁলোকে বুজিবলৈ চেষ্টা কৰা নাই। আমাৰ বেদনা, আমাৰ দুখ, আমাৰ যন্ত্ৰণা, আজি যাবৰ পৰা আমাৰ যিখিনি যন্ত্ৰণা আহিব, আমাৰ যি বেমাৰ আজাৰ আহিব, কৰোণা কত ভয়াৱহ হ'ব সেই বেমাৰ। আৰু আমাৰ নৱপ্ৰজন্ম, আমাৰ সন্তানৰ বাবে আমি ভৱিষ্যত চিন্তা কৰিবই লাগিব। আজি আমি নাথাকিম, কাইলৈ আমাৰ ল'ৰা ছোৱালী সতি সন্ততি ইয়াত বাস কৰিব। উল্লেখযোগ্য যে পুৱা 5 বজাৰ পৰা সন্ধিয়া 5 বজালৈ অব্যাহত থাকে এই প্ৰতিবাদী কাৰ্যসূচী। প্ৰতিবাদকাৰীক ৰুধিবলৈ আৰক্ষী নিৰাপত্তা বাহিনীয়ে কটকটীয়া নিৰাপত্তা বেষ্টনী গঢ়ি তোলাও পৰিলক্ষিত হয়। চন্দ্ৰপুৰৰ পৰা কন্দৰ্প কলিতাৰ ৰিপৰ্ট, ND24। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।